নলবাৰী সদৰ থানাত উত্তপ্ত পৰিস্থিতি। আৰক্ষী থানা ঘেৰাও কৰি প্ৰতিবাদ ৰাইজৰ। চৰকাৰ বিৰোধী শ্লোগানেৰে উত্তাল থানাৰ চৌহদ। এয়া নলবাৰী থানাৰ দৃশ্য। হাতে হাতে ফলক লৈ বিভিন্ন চৰকাৰ আৰু আৰক্ষী বিৰোধী শ্লোগানেৰে সাব্যস্ত কৰিছে প্ৰতিবাদ। ২৬ মাৰ্চত সোণমণি বৈশ্য নামৰ যুৱকজন দীপাংক বৰ্মন নামৰ ব্যক্তিজনে অপহৰণ কৰাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছিল। এই ঘটনা সাতটাকৈ দিন উকলি যোৱাৰ পাছতো আৰক্ষীৰ ভূমিকা নীৰৱ। কোনো ধৰণৰ তথ্য সুংসূত্ৰ উলিয়াব পৰা নাই এই পৰ্যন্ত আৰক্ষীয়ে, যাৰ বাবে ক্ষোভিত ৰাইজে থানা ঘেৰাও কৰি সাব্যস্ত কৰে প্ৰতিবাদ। নলবাৰী আৰক্ষী হাই হাই, চামচাগিৰি কৰা নলবাৰী আৰক্ষী হুঁচিয়াৰ, অপহৃত সোণমণি বৈশ্যক উদ্ধাৰ কৰক। আৰক্ষীয়ে বিজেপিৰ দালালি কৰা নচলিব ধ্বনিৰে উত্তাল কৰে পৰিৱেশ। এই চক বজাৰৰ যিটো এটা দুৰ্ভাগ্যজনক ঘটনা ঘটিল, সোণমণি বৈশ্য বোলা ল'ৰা এজন, 19 বছৰীয়া ল'ৰা এজন অপহৃত হৈছে। অপহৃত হোৱাৰ পিছত একচুৱেলি তেওঁৰ চিনাকি দুজন ল'ৰাই তেওঁক ঘৰৰ পৰা মাতি নিছিল। মাতি নি ৰাতি 12 বজাৰ পিছত যেতিয়া ল'ৰাটো নাই, পিছদিনা খবৰ কৰোঁতে মাকে খবৰ কৰিছিল। খবৰ কৰোঁতে ক'লে বোলে তাক আমি ঘৰৰ মুখত নমাই দিছিলোঁ। কিন্তু এই নমাই দিয়া ল'ৰাজন ক'ত গ'ল, সেইটো এটা ডাঙৰ প্ৰশ্ন হৈছে। এতিয়া ঘৰৰ মুখত নমাই দিয়া বুলি ক'লে বন্ধুকেইজনে, কিন্তু ল'ৰাজন নাই। গতিকে তেওঁৰ পৰিয়ালবৰ্গই, ওচৰ চুবুৰীয়াই আহি ন্যায় বিচাৰি আৰু অপহৃতক উদ্ধাৰ কৰাৰ দাবীত আৰু অপহৰণকাৰীক গ্ৰেপ্তাৰৰ দাবীত নলবাৰী সদৰ থানাত এখন এজাহাৰ দিছিল অপহৃত ল'ৰাজনৰ মাকে। কিন্তু মই শুনামতে আৰক্ষীয়ে বিষয়টোত গুৰুত্ব দিয়া নাই, গাফিলতি কৰি আছে। ইয়াৰো কাৰণটো মই জানিব পাৰিছোঁ এইবুলি যে যিগৰাকী ল'ৰাই সোণমণি বৈশ্যক অপহৰণ কৰিলে, সেই ল'ৰাজনৰ আত্মীয় কোনোবা খুৰাক নে পৰিয়ালবৰ্গৰ কোনোবা বিজেপি নেতা আছে, আৰু এই নেতাগৰাকী ককায়েক, তেওঁৰ ককায়েকজন বিজেপিৰ ঘনি মানে কৰ্মী হয়। তাৰোপৰি আমাৰ নলবাৰীৰ যিগৰাকী স্থানীয় বিধায়ক আছে, মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ লগত তেখেতৰ ভাল, আৰু সেইটো কাৰণতেই এটা ৰাজনৈতিক হেঁচাত পৰি থানাই আজি পিছ উকি থকা পৰিলক্ষিত হৈছে আৰু পৰিয়ালটো এতিয়া মৰ্মাহত হৈ পৰিছে। গতিকে আজি ওচৰ চুবুৰীয়া চকবাজাৰ অঞ্চলৰ বিভিন্নজন আগবাঢ়ি আহিছে সোণমণি বৈশ্যক উদ্ধাৰৰ দাবী। নলবাৰীৰ পৰা হীৰক ডেকাৰ ৰিপৰ্ট, টাইম 8।